हेलो एवरीवान नमस्कार अपनालोक सकलोके मोर चेनेल दीपालीस कुकिंग एंड ब्लगले पुनर्बार स्वागतम जानाइछो आशा करू अपनालोक भाले आछे आजि मय एटा कमलार धुनिया रेसिपी लई आहिछो आरो ए रेसिपीटो अपनालोके जदि एबार बनाय तेते हले एमा हले धुनियाके खाबो पारिबो फ्रिजत राखि लई पेले आशा करू अपनालोके मोर भिडियोटो खेखलेके साबो आरो मोर चेनेलटो जदि नतुन हय सबस्क्राइब करि दिबो लाइक करिबो आरो कमेन्ट करिबो তেতিয়ালে আহকচোন আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া মই কমলাখিনি বাকলি গুচাই ল'লোঁ, লৈ পেলাই ধুনীয়াকৈ কোঁহখিনি এৰুৱাই লৈছোঁ। এতিয়া ইয়াৰ গুটিখিনিও এৰুৱাই ল'ম, কাৰণ গুটিখিনি থাকিলে মুখত লাগে, ভাল নালাগে খাই। গুটিখিনিও এনেকৈ এৰুৱাই লৈছোঁ। এতিয়া মোৰ গুটিখিনি এৰুৱাই হৈ গ'ল। এইফালে মই বহাইছোঁ এখন কেৰাহী। কেৰাহীত মই ডাঙৰ চামুচেৰে এচামুচমান তেল হ'ব তেল দিলোঁ, বেছি তেল দিব নালাগে। আৰু ইয়াতে দিলোঁ এয়া গোটা সৰিয়হ, হালধি আৰু ক'লা সৰিয়হ দুটা মিক্স আছে, আৰু ইয়াতে শুকান জলকীয়াও এনেকৈ ভাঙি ভাঙি দি দিলোঁ। এই ৰেচিপিটো অকণমান টেঙা মিঠা টেঙা মিঠা হয় আৰু বহুতেই ভাল লাগে। চাটনি বুলিও ক'ব পাৰে, চচ টাইপৰো নহয়, আচলতে চাটনি টাইপৰে হয়, কিন্তু বহুতেই ভাল লাগে খাই। এবাৰ বনাই খাই চাবচোন আপোনালোকে। এতিয়া মই ইয়াতে কমলাখিনি দি দিলোঁ, অকণমান মিক্স কৰি দিলোঁ। একদম খুব সহজতে হোৱা এটা ৰেচিপি। আৰু এতিয়া মই ইয়াতে নিমখ দিলোঁ, অকণমান হালধি দিলোঁ আৰু অকণমান জলকীয়া পাউডাৰ দিলোঁ। দি এইখিনি ভালদৰে মিক্স কৰি ল'ম, অকণ ভাজি ল'ম। বনাওঁতে বেছি সময়ো নালাগে আৰু খুব সোনকালে হোৱা এটা ৰেচিপি, বেছি মছলাৰো দৰকাৰ নহয়। এতিয়া মই এয়া অকণমান ঢাকন মাৰি দিছোঁ অকণমান সিজিবলৈ। ইয়াতে কিন্তু কোনো পানী ব্যৱহাৰ কৰিব নালাগে, পানী ব্যৱহাৰ নকৰিব। আৰু যদি পানী ব্যৱহাৰ কৰে তেতিয়াহ'লে বেছিদিন ৰাখি খাব নোৱাৰিব, একো পানী ব্যৱহাৰ কৰিব দৰকাৰ নাই। এতিয়া মই ইয়াতে এয়া গুড় দিলোঁ, 4 টিস্পুন গুড় দিছোঁ। আপোনালোকে কমলাটো চাই ল'ব, কমলাটো কিমান টেঙা কিমান মিঠা সেই হিচাপত গুড়খিনি দিব। আৰু মোৰ কমলাটো বেছি টেঙা নহয়, সেইকাৰণে মই গুড় দিছোঁ। অলপ অলপ টেঙা আছে। আৰু একেবাৰে মিঠা কমলা হ'লে কি কৰিব, অকণমান নেমু দিব লাগিব। গুড়টো দিবই বাৰু, কিন্তু অলপ নেমু চেপি দিব লাগিব। আৰু ইয়াতে মই অলপমান কিচমিচ দি দিছোঁ, দি আকৌ ভালদৰে মিক্স কৰি দিলোঁ। এনেকৈ অলপ সময় ভাজি ল'ম এনেকৈ। আকৌ অকণমান সময় ঢাকন মাৰি এইটো ফ্লেমটো মিডিয়াম ফ্লেম কৰি থোৱা আছে। এয়া দেখিছেনে, পানী নিদিয়াকৈ অকণমান এনেকৈ ৰসবিলাক ওলাই গৈছে আৰু গুড় দিয়াৰ কাৰণে এনেকৈ অলপমান ৰসবিলাক ওলোৱাৰ নিচিনা লাগিছে। এতিয়া মই ইয়াতে এয়া ৰোষ্টেড জিৰা পাউডাৰ দি দিলোঁ আধা চামুচ। ফ্লেভাৰটো বহুত ভাল আহে ৰোষ্টেড জিৰা পাউডাৰ দিলে। আমাৰ ইয়াৰ ৰেচিপি ৰেডি হৈ গ'ল, কি বুলি বা ক'ম নাজানো। এতিয়া অকণমান ঠাণ্ডা হ'বলৈ দিছোঁ।
এটা ঠান্ডা হোৱাৰ পিছত এয়া বটলত ভৰাই থম আৰু এটা যেতিয়া মন যায় আপোনাকে ৰুটিৰ লগত বা ভাতৰ লগত খাব পাৰিব ফ্ৰিজত থৈ পেলাই কিন্তু এমাহ থব পাৰিব দেই ফ্ৰিজত নথোৱাকৈ নোৱাৰিব কাৰণ আমি ইয়াতে কোনো প্ৰিজাৰ্ভেটিভ ব্যৱহাৰ কৰা নাই ভেঁকুৰ লাগিব পাৰে ফ্ৰিজত থৈ পেলাই এমাহ ধুনীয়াকৈ খাব পাৰিব এয়া আমাৰ ৰেডি হৈ গ'ল আপোনালোকে ভিডিঅ'টো কেনে পালে চাই জনাবচোন আৰু আপোনালোকে মোৰ ভিডিঅ'টো চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ জনাইছোঁ।